ওম শান্তি আনৰ সাহসৰ বাবে আপুনি হাত পাতি থাকিব নালাগে ৰাতিপুৱাই পৰমাত্মাৰ এই জ্ঞান মুৰলী পঢ়ক আত্মবিশ্বাসৰে অন্তঃকৰণৰে এবাৰ পঢ়ক হৃদয়ংগম কৰক আপোনাৰ বাবে এক ডাঙৰ সাহস হৈ পেলাই এই জ্ঞান মুৰলীয়ে আপোনাক সাহস প্ৰদান কৰিব দিনটো চলাই নিবলৈ যিকোনো কথা বতৰা পৰিৱেশ পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ এই জ্ঞান মুৰলীয়ে আপোনাক অপাৰ সাহস যোগাব গতিকে আহকচোন আজিৰ মহাবাক্যত স্বয়ং পৰম পিতা পৰমাত্মা ঈশ্বৰ আল্লাহত ভগৱানে আমাক আজি কি বুজাইছে অকণমান বুজো আহকচোন ওম শান্তি আজি পৰমাত্মাই মহাবাক্যত কৈছে যিয়ে কয় যে মায়াটো বহুত শক্তিশালী মই কেনেকৈ চলিব পাৰিম যদি এনেকৈ ভাবা তেন্তে মায়াই একদম কেঁচাই খাই পেলাব এতিয়া মায়া মানে কি মায়া মানে যেতিয়া আমি সম্বন্ধ সম্পৰ্কই হওক বা বিভিন্ন পৰিস্থিতিত পৰিস্থিতি আমি মুখামুখি হ'ব লাগে সন্মুখীন হ'ব লাগে যেতিয়া প্ৰত্যেকটো পৰিস্থিতিত আমি সাহস হেৰাই পেলাওঁ সেয়াই আচলতে মায়াৰ ৰূপত আমাক সকলো ফালৰ পৰা কাবু কৰে গতিকে বাবাই কৈছে পৰমাত্মাই কৈছে যে মায়াই তোমালোকক কেঁচাই খাই পেলাব কেতিয়া যেতিয়া তোমালোকে কি বুলি কৈছে যে শক্তিশালী তোমালোকে যদি স্থিতিত নাথাকা তে শক্তিশালী স্থিতি কেনেকৈ হ'ব ৰাতিপুৱা অমৃতবেলা শুই উঠিয়ে আমি আত্মাক শক্তিশালী কৰিব পাৰিব লাগিব মেডিটেশ্যন আৰু সংকল্পৰ দ্বাৰা একমাত্ৰ আৰু মেডিটেশ্যন আৰু সংকল্পৰ দ্বাৰা আমি যদি নিজক শক্তিশালী কৰি ৰাখোঁ তেন্তে যেনেকৈ পৰিস্থিতিৰূপী যেনেকৈ সম্বন্ধ সম্পৰ্ক ব্যক্তিৰূপী মায়া বা পৰিস্থিতি বা কথা বতৰা নাহক কিয় আমাক একেবাৰে মায়াই কেতিয়াও আমাক লৰাব চৰাব নোৱাৰিব পাৰমাত্মাই কৈছে হাতীক ঘৰিয়ালে খালে এয়া এতিয়াৰ কথা নহয় জানো ভাল ভাল সন্তানসকলকো মায়াৰূপী ঘৰিয়ালে একদম গিলি পেলায় গতিকে বাবাই কৈছে মায়াৰূপী ঘৰিয়ালে আমাক গিলি পেলায় নিজক মুক্ত কৰিব নোৱাৰে নিজেও বুজি পায় মই মায়াৰ থাপৰৰ পৰা মুক্ত হ'ব বিচাৰোঁ কিন্তু মায়াই মুক্ত হ'বলৈ নিদিয়ে কয় বাবা মায়াই মায়াক কওক এনেকৈ যাতে নধৰে যেতিয়া আমি জীৱনত বহুত সংঘাত পাওঁ দুখ কষ্ট বিপদ আপদৰ সন্মুখীন হওঁ যেতিয়া নিজে আমি তাক তাৰ লগত মোকাবিলা কৰিব নোৱাৰোঁ তেতিয়া আমি কি কৰোঁ পৰমাত্মাক বা ভগৱানক কওঁ সেই প্ৰভু ঈশ্বৰ সেই ভগৱান ঈশ্বৰ আল্লাহ তুমি মোক ইয়াৰ পৰা মুক্ত কৰা হেৰো এয়াতো যুদ্ধক্ষেত্ৰ হয় নহয় জানো এয়া হৈছে যুদ্ধক্ষেত্ৰ যুদ্ধক্ষেত্ৰত এনেকৈ ক'বা নেকি যে এওঁ কওক মোক যাতে আঘাত নকৰে বাবাই কৈছে জীৱনটো হৈছে আমাৰ এখন যুদ্ধক্ষেত্ৰ সেই শৰীৰ থকালৈকে আমি এই যুদ্ধক্ষেত্ৰত কি কৰিব লাগিব যুদ্ধ কৰি যাবই লাগিব আমিতো যুদ্ধক্ষেত্ৰত আছোঁ এতিয়া যদি যুদ্ধাৰো হৈ পেলাই যদি আমি নাথাকোঁ তেতিয়া আমি কি কৰিম যে আমাৰ অপজিট পক্ষটো দুৰ্বল হওক সিহঁতে যেন মোক আঘাত নকৰে এনেকৈ ভাবি থাকিলে যেন কোনোবাই আমাক আঘাত নকৰাকৈ থাকিব কেতিয়াও নাথাকে এতিয়া সংসাৰতে বিভিন্ন সম্বন্ধ থাকিব বিভিন্ন ধৰণৰ অসুয়া অশান্তি কাজিয়া পেচাল দুখ অশান্তি কথা টনাটনি কিবাকিবি ইত্যাদি থাকিবই বাবাই কৈছে সেইবিলাক নাথাকিলে তোমালোকে বুজি লোৱা যে তোমালোক ভাল যোদ্ধাৰো নহয় গতিকে বাবাই কৈছে প্ৰতিদ্বন্দ্বিতামূলক খেলত এনেকৈ ক'বা নেকি যে মোক বল নিদিবা এতিয়া যেতিয়া বেট বেটিং আৰু বলিং হৈ থাকে বলিং নিদিলে জানো বলিং যদি নকৰেই বেট কাক মাৰিব বাবাই কৈছে জীৱনত যদি সংঘাত কথা বতৰা পৰিস্থিতি নাহেই কাৰ লগত তোমালোকে যুদ্ধ কৰিবা সেয়াই হৈছে মায়া ৰূপত আহিব কিন্তু সেই মায়া ৰূপত অহা বলটোক সেই মায়া ৰূপত অহা সংঘাত কথা বতৰাটোক তোমালোকে যদি মোক স্মৰণ ৰাখি পেলাই যদি তোমালোকে যুদ্ধ মোকাবিলা কৰিবলৈ যোৱা তেন্তে এশ শতাংশ তোমালোক সফল আৰু কৃতকাৰ্য সবাই হ'বা পৰমাত্মাই কৈছে তৎক্ষণাতকৈ দিব যুদ্ধ ক্ষেত্ৰত আহিছা যেতিয়া যুদ্ধ কৰা গতিকে মায়াই প্ৰহাৰ কৰি বগৰাই দিব যদি আমি ৰখি থাকোঁ মূলা আঘাত নাহিব মূলা আঘাত নিদিবা তেন্তে কি হ'ব এনেকুৱা জোৰেৰে মায়া আহিব এনেকুৱা জোৰেৰে কথা বতৰাৰ পৰিস্থিতি আহিব যে আমাক বগৰাই পেলাব বগৰাই পেলা মানে কি মন বুদ্ধিক বিচলিত কৰি একেবাৰে সৰ্বনাশ মাতিব তোমালোকে বহুত উচ্চ পদ পাব পাৰা ভগৱানে পঢ়োৱাই এইটো কম কথা জানো এতিয়া তোমালোকৰ পুৰুষাৰ্থৰ ক্ৰম অনুসৰি আৰোহণ কলা হয় পুৰুষাৰ্থৰ ক্ৰম ক্ৰম অনুসৰি আৰোহণ কলা মানে হৈছে আমি যিমানেই নিজৰ পৰিৱৰ্তন কৰি থাকিম সকলো সময়তে যিমানেই নিজক এলাৰ্ট ৰাখিম যে কিবা কথা বতৰা আহিছে তাত ফুল ষ্টপ লগাই মই যেতিয়ালৈকে আগবাঢ়ি যাব নোৱাৰিম তেতিয়ালৈকে কিন্তু আমি মায়াৰ প্ৰহাৰৰ পৰা প্ৰহাৰৰ পৰা আমি মাৰ খাই থাকিবই লাগিব পৰমাত্মাই কৈছে তোমালোকে এতিয়া মোক স্মৰণ কৰি সংকল্প মেডিটেশ্যনৰ দ্বাৰা তোমালোকে কি কৰিব পাৰা আৰোহণ কৰিব পাৰিবা কিহত আৰোহণ কৰিব পাৰিম জীৱন নামৰ এই পাহাৰটো এই সংগ্ৰামী পাহাৰটো আমি আৰোহণ কৰিব লাগিব আমি আগুৱাই যাব লাগিব আমি ৰখি দিব নোৱাৰোঁ হয়নে গতিকে বাবাই কৈছে যে আৰোহণ কৰিবলৈ তোমালোকে সক্ষম হ'বা প্ৰত্যেক সন্তানে এইটো ৰুচি ৰাখিব লাগে যে মই ভৱিষ্যত জীৱন হিৰাক তুল্য কৰি তুলিম বিঘিনিবোৰ দূৰ কৰি গৈ থাকিব লাগে যিকোনো উপায়ে পিতাৰ পৰা উত্তৰাধিকাৰ নিশ্চয় ল'ব লাগে নহ'লে আমি কল্প কল্পান্তৰৰ কাৰণে অকৃত কাৰ্য হৈ যাম ধৰি লোৱা কোনোবা চহকীৰ সন্তান পিতাকে তেওঁক পঢ়াত বাধা প্ৰদান কৰে তেতিয়া ক'ব মই এই লাখটো কি কৰিম মই এই লাখনো কি কৰিম মইতো বেইহাদৰ পিতাৰ পৰা বিশ্বৰ বাট চাই ল'ব লাগে এই লাখ কোটিটো সকলো ভস্মীভূত হৈ যাব কাৰোবাৰ ধূলিত মিলি যাব কাৰোবাৰ জুইত জ্বলি যাব গোটেই সৃষ্টিৰূপী খেৰৰ জুমুঠিত জুই লাগিব এই গোটেইখনেই হৈছে ৰাৱণৰ লংকা তোমালোক সকলো হৈছে সীতা আৰু ৰাম ৰামৰ আগমন হৈছে ৰাম মানে পৰমাত্মা ৰাম ৰাম মানে পৰমাত্মা ৰাম গোটেই সৃষ্টিখন এটা দ্বীপ এই সময়ত হৈছে ৰাৱণৰ ৰাজ্য পিতা আহি ৰাৱণ ৰাজ্য নাশ কৰাই তোমালোকক ৰাম ৰাজ্যৰ মালিক কৰি তুলিব তোমালোকটো ভিতৰি অপাৰ আনন্দিত হৈ থাকিব লাগে গায়ন কৰা হৈছে যে অতীন্দ্ৰীয় সুখৰ বিষয়ে সুধিব বিচৰা যদি সন্তানসকলক সোধা তোমালোকে প্ৰদৰ্শনীত নিজৰ সুখৰ বিষয়ে কোৱা নহয় আমি ভাৰতক স্বৰ্গ কৰি গঢ়ি তাই আছোঁ আমি শ্ৰীমত ভাৰতৰ সেৱা কৰি আছোঁ যিমানে শ্ৰীমত চলিবা সিমানে তোমালোক শ্ৰেষ্ঠ হ'বাগৈ শ্ৰীমত মানে কি একমাত্ৰ পৰম পিতা পৰমাত্মাৰ লগত যোগযুক্ত হৈ থাকেই লোৱা মতকেই শ্ৰীমত বুলি কোৱা হয় সেইবাবে যেতিয়াই আমি জীৱনত সাহস হেৰুৱাওঁ যেতিয়াই কোনোবা কথা বতৰা অতি বিচলিত কৰে কাৰোবাৰ ব্যৱহাৰ সংস্কাৰে মন মগজু দিগদাৰ কৰি থাকে ডিষ্টাৰ্ব কৰি থাকে অশান্তিৰ সৃষ্টি কৰে সেই সময়তে আমি কি কৰিব লাগে এক পৰম পিতা পৰমাত্মাক স্মৰণ কৰি আমি মেডিটেশ্যন বা তপস্যাত বহিব লাগে লগে লগে মূৰৰ পৰা সেইবিলাক লোডবিলাক সেই কথা বতৰাবিলাক পাতল হ'বলৈ আৰম্ভ কৰে আৰু প্ৰতিটো পৰিস্থিতি গ্ৰহণ কৰি সহজভাৱে আমি আগুৱাই যোৱাত সহায় কৰে পৰমাত্মাই কৈছে ক'ৰবাত ক'ৰবাত মায়ায়ো গুপ্ত ৰূপত প্ৰৱেশ কৰি দিয়ে তোমালোক বিশ্বৰ মালিক হোৱা ভিতৰি বহুত আনন্দিত হৈ থাকিব লাগে তোমালোকে কোৱা বাবা আমি আপোনাৰ পৰা স্বৰ্গৰ উত্তৰাধিকাৰী ল'বলৈ আহিছোঁ সত্যনাৰায়ণৰ কথা শুনি আমি নৰৰ পৰা নাৰায়ণ নাৰীৰ পৰা লক্ষ্মী হ'মগৈ গতিকে বাবাই কি কৈছে পৰমাত্মাই কি কৈছে যে তোমালোকে ইমান আনন্দিত হৈ থকা লক্ষ্মী নাৰায়ণ মানে কি যি হৈছে পূৰ্ণাংগ মনুষ্য শৰীৰত দেৱ দেৱতা গুণধাৰী শ্ৰেষ্ঠ দেৱ দেৱতা গতিকে সকলো সময়তে আনন্দিত ফূৰ্তি সকলো সময়তে এই সংগ্ৰামত জীৱন নামৰ এই যুদ্ধত সকলো জীৱনলৈ যি আহিছে কথা বতৰা পৰিস্থিতি যেনেকুৱা ধৰণৰ বল আহিছে তাক পাৰফেক্টলি বেকিং বেটিং কৰি পেলাই ছিক্স মাৰি পেলাই নিজৰ এই জীৱনৰ বায়ুমণ্ডলৰ পৰা নিজৰ জীৱনৰ এই বাতাৱৰণৰ পৰা নিজৰ বেৰাৰ সীমাৰ সিপাৰ কৰি পেলাব দিছে বাবাই চিক্স মাৰা মানে কি মন বুদ্ধিৰ পৰা যাতে তাক আমি আঁতৰাই একেবাৰে দূৰত পেলাই দিলোঁ আৰু আমি জিকিলোঁ গতিকে বাবাই কৈছে যে পৰিস্থিতি আহিব পৰমাত্মাৰ মহাবাক্য পৰিস্থিতি আহিবই জীৱন নামৰ এই যুদ্ধত এই সংগ্ৰামত তুমি এনেই জীয়াই থাকিব নোৱাৰা পৰিস্থিতি আহিবই আহিব কিন্তু সেই পৰিস্থিতিক মুখামুখি হ'বলৈ তুমি নিজকে তৈয়াৰ কৰিব লাগিব আৰু বাবাই পৰমাত্মাই এইটোও স্বীকাৰুক্তি এইটোও আমাক গেৰেণ্টি দিছে যে যদি মোক স্মৰণত ৰাখি চলা সকলো কৰ্ম সকলো কথা বতৰা পৰিস্থিতিক মই তোমালোকক সহজে পাহৰাই নিয়াত সহজে সহযোগ কৰি যোৱাত মই তোমালোকক এশ শতাংশ সহায় আৰু মাৰ্গদৰ্শন কৰিম গতিকে এনেদৰে সদায় যদি জ্ঞান মুৰলীৰ অধ্যয়ন কৰা যায় আমাক জীৱনত বেলেগ সাহসৰ প্ৰয়োজন নাথাকে ৰাতিপুৱাই ৰাতিপুৱাই শুই উঠি যদি পৰমাত্মাৰ এই মহান বাণী অন্তঃকৰণৰে এবাৰ পঢ়া যায় হৃদয়ংগম কৰা যায় দিনটো কথা যিকোনো কথা বতৰা পৰিৱেশ পৰিস্থিতিৰ লগত আমি মোকাবিলা কৰিবলৈ একেবাৰে সহজ হৈ পৰে আৰু দ্বিতীয়তে আমি সকলো সময়তে নিজকে সাহসী আৰু আত্মবিশ্বাসৰে ভৰপূৰ কৰি তুলি ৰাখিবলৈ সক্ষম হওঁ আপোনালোকৰ দিনটো অতি শুভ আনন্দময় সুখ শান্তিৰে পৰিপূৰ্ণ হওক তাৰেই কামনাৰে ওম শান্তি